নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই Ciplox D আইৰণ ইয়াৰ ড্ৰপৰ বিষয়ে আলোচনা কৰিম। এই Ciplox D ড্ৰপটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, Ciplox D ড্ৰপটো মেনুফেকচাৰ কৰিছে চিপ্লা লিমিটেডে আৰু ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াতে চিপ্ৰফ্লাক্সিন হাইড্ৰক্লৰাইড আছে আৰু ইয়াতে ডেক্সামেথাছন আছে। বন্ধুসকল, ইয়াতে চিপ্ৰফ্লাক্সিন হাইড্ৰক্লৰাইড আছে 0.3% আৰু ডেক্সামেথাছন আছে 0.1%। বন্ধুসকল, ইয়াতে বেঞ্জাইল কনিয়াম আছে 0.01%। মোৰ 10 ml পেক আছে, ইয়াৰ মূল্য হ'ল 21 টকা 95 পইচা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, Ciplox D ড্ৰপটো চকু আৰু কাণৰ সমস্যাৰ কাৰণে ব্যৱহাৰ কৰা হয়। চকুত হোৱা সমস্যাসমূহ যেনে চকু ৰঙাবৰণ হোৱা, চকুৰ পতা ফুলি যোৱা, চকুত অতিৰিক্ত খোজালে, চকুৰে পানী সৰিলে আদি এনেকুৱা কণ্ডিশ্যনত এই Ciplox D ড্ৰপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ কাণৰ ইনফেকশ্যন হয়, কাণৰ পৰা পানী ওলাই থাকে বা পুজ ওলায়, কাণত বিষায়, এনেকুৱা ধৰণৰ ইনফেকশ্যনত এই ড্ৰপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ চকুত বেক্টেৰিয়েল ইনফেকশ্যন হয়, এনেকুৱা ক্ষেত্ৰতো এই ড্ৰপটো ব্যৱহাৰ কৰা হয়। তো বন্ধুসকল, যদি কোনো ব্যক্তিৰ কাণত ঘাঁ হয়, অতিৰিক্ত খোজায়, অতিৰিক্ত বিষায়, এনেকুৱা কণ্ডিশ্যনত এই ড্ৰপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, এই ড্ৰপটো আপোনালোকে 3 টোপালকৈ দিনত 2 বাৰ ব্যৱহাৰ কৰিব আৰু এই Ciplox D ড্ৰপটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। আপোনাৰ সমস্যা আৰু ৰোগৰ ওপৰত নিৰ্ভৰ কৰি ইয়াৰ ড'জ দিয়া হয়। তো বন্ধুসকল, যদি কোনো ব্যক্তিৰ চকুৰ অপাৰেশ্যন কৰা হয় বা চকুৰ বেমাৰ আগৰ পৰা হৈ থাকে, বহুতো বেমাৰ হৈছে, এনেকুৱা কণ্ডিশ্যনত আপোনালোকে এই ড্ৰপটো ব্যৱহাৰ নকৰিব। বন্ধুসকল, Ciplox D ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ যদি কোনো ব্যক্তিয়ে এই ড্ৰপটো অভাৰড'জ ব্যৱহাৰ কৰে তেন্তে চকু জ্বলন ভাৱ হ'ব পাৰে আৰু যিসকলৰ এলাৰ্জিক সমস্যা হৈ থাকে সেইসকলে এই ড্ৰপটো ব্যৱহাৰ নকৰিব। যেনেকৈ এই ড্ৰপটো ব্যৱহাৰ কৰিলে আপোনাৰ চকুৰ বিষ, চকুৰ পানী ওলোৱা এনেকুৱা ধৰণৰ হ'ব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই Ciplox D আইৰণ ইয়াৰ ড্ৰপৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।